নমস্কাৰ বন্ধুসকল, আকৌ এটি নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। এইটো ভিডিঅ'ত আপোনালোকে দেখিবলৈ পাব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ বাহিৰ সকলোবিলাক, আৰু প্ৰথমৰ পৰা আৰম্ভ কৰি কেনেকৈ আমি কিহেৰে উদ্যানখন চাবলৈ গ'লোঁ, ভিতৰৰ সকলো বস্তু আপোনালোকে এই ভিডিঅ'টিত দেখিবলৈ পাব। আহকচোন চাওঁ আমি। আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ পুৱা 9:30 জীপ চাফাৰীৰে, আৰু আমি এনেদৰে গৈ আছোঁ। আমি আমাৰ ডেষ্টিনেশ্যন পাইছোঁগৈ কাজিৰঙা নেশ্যনেল পাৰ্ক, প্ৰথম গেটখন। এইখনেদি আমি কাজিৰঙা নেশ্যনেল পাৰ্কলৈ সোমাই যাম। আপোনালোকে প্ৰায়ভাগেই চাগে কাজিৰঙা নেশ্যনেল পাৰ্কলৈ আহিছে, এয়া চাইডে চাইডে দেখিছে বহুত কেইখন দোকান। এই ৰাস্তাটোৱেদি আমি গৈ থাকিলে আমাৰ মেইন গেটখন, যিখনেদি আমি উদ্যানখনৰ ভিতৰলৈ যাব পাৰিম, সেই গেটখন পামগৈ। এনেদৰে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। এয়া ইতিমধ্যে আমি আমাৰ কাজিৰঙা নেশ্যনেল পাৰ্কৰ ভিতৰত আমি সোমাইছোঁহি। এয়া দেখিছেনে দূৰৈত হাতীৰ জাক, এয়া জুম কৰি দেখাইছোঁ আপোনালোকক। এয়া চাওক হাতীৰ জাক কিছুমান আমি দেখিবলৈ পাইছোঁ। আপোনালোকে প্ৰায়ভাগেই চাগে নিশ্চয় কাজিৰঙা ফুৰিবলৈ আহিছে। মোৰো বহুত আশা আছিলে কাজিৰঙা ফুৰাৰ, এইবাৰ সেই আশাটো পূৰাইছোঁ। সঁচাকৈ বহুত ভাল লাগিছে তাতে জীপ চাফাৰী আনন্দ। এয়া চাওকচোন আপোনালোকে দেখিবলৈ পাব হৰিণা, সেয়া দেখিছেনে। যিহেতু জীপ চাফাৰীত উঠি গৈ আছোঁ আমি, জীপত উঠি যোৱাৰ কাৰণে ভিডিঅ'টো অলপ লৰিব পাৰে, তথাপিও আপোনালোকে দেখিব পাৰিব জন্তুবিলাক, হৰিণা, হাতী। ইয়াতে আপোনালোকে ইয়াতে দেখিব এতিয়া হৰিণা এটা, চাওকচোন। দেখিছেনে ইমান সুন্দৰ ৰাস্তা, চাৰিও কাষে কল গছে গছ, এনেকুৱা ধৰণৰ এনেধৰণৰ পৰিৱেশে আমাৰ পৃথিৱীত জৰুৰী। আমি আমাৰ বনাঞ্চল সকলোৱে ৰক্ষা কৰিব লাগে, গছ থাকিলেহে মানুহ থাকিব। যিসকল নাই অহা কাজিৰঙা ফুৰিবলৈ সেইসকলেও আহিব, খুব ভাল লাগিছে আমাৰ। দেখিছে এয়া বেলেগ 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 ধৰক বেলেগৰ পৰা অহা টুৰিষ্টবিলাক, এয়া চাওক, এইবিলাক হৈছে কাজিৰঙাৰ ভিতৰত থকা বিলবিলাক, য'ত বিভিন্ন ধৰণৰ বিভিন্ন প্ৰজাতিৰ মাছ পোৱা যায়। বিল, জলাশয় চাওকচোন, ৰাস্তাকেইটা ইমান ধুনীয়া, চাৰিওফালে অকল সেউজীয়া আৰু সেউজীয়া। যিসকলে গ্ৰীনেৰী বা সেউজীয়া ভাল পায়, গছ গছনি ভাল পায়, নিশ্চয় এবাৰ কাজিৰঙালৈ আহিব। অকল কাজিৰঙা বুলিয়ে নহয়, অসমৰ বহুকেইখন আৰু নেশ্যনেল পাৰ্ক আছে, ৰাষ্ট্ৰীয় উদ্যান আছে, সেইবিলাকলৈ যাব পাৰে। যেনেকৈ তিনিচুকীয়া ডিব্ৰু চৈখোৱা নেশ্যনেল পাৰ্ক, কিন্তু কাজিৰঙাৰ বৈশিষ্ট্যই সুকীয়া, যিহেতু ইয়াত এশিঙীয়া গঁড় পোৱা যায়। ত' যিসকলে পাৰে নিশ্চয় আহিব এপাক, ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য। আপোনালোকক জনাবলৈ পাহৰিছোঁৱে, আমি কাজিৰঙাৰ বহুকেইটা জ'ন আছে, আমি এতিয়া চেণ্ট্ৰেল জ'নত এইবিলাক সৌন্দৰ্য উপভোগ কৰি আছোঁ। হাতী চাফাৰী বেলেগ ফালে হয়, আপোনালোকে সেইফালেও যাব পাৰে, কিন্তু আমি এবাৰ চেণ্ট্ৰেল জ'নলৈ আহিছোঁ, য'ত জীপ চাফাৰী কৰিব পাৰি। ইতিমধ্যে আমি কাজিৰঙাৰ ভিতৰৰ বহুখিনি ভিতৰলৈ আহিছোঁ।
দেখিছে ৰাস্তাবিলাক ইমান ধুনীয়া, চাৰিওফালে কেৱল গছ আৰু গছ। এতিয়ালৈকে আমি এশিঙীয়া গঁড় দুটামান দেখিবলৈ পাইছোঁ, যিহেতু বহুত দূৰৈ দূৰৈত ৰৈ আছে, দূৰত দূৰত থকাৰ কাৰণে গঁড়বিলাক আপোনালোকক দেখাব পৰা নাই। যিসকলে মোৰ এই ভিডিঅ'টো চাই আছে, আপোনালোকক পুনৰবাৰ কৈছোঁ, নিশ্চয় এদিন আপোনালোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ আহি যাব। যি আনন্দ মই আজি ইয়াত পাইছোঁ, এই আনন্দ মই ভিডিঅ'ৰ যোগেদি আপোনালোকক ক'ব নোৱাৰিম। আপোনালোক আহিলেহে ইয়াত সেই আনন্দ উপভোগ কৰিব পাৰিব। হ'ব নিশা চাইডে কাজিৰঙাৰ মাজেদি বৈ গৈছে। নৈখনৰ নাম হৈছে ডিফুৱা। এইখন নৈতে দেখিবলৈ পাইছে সৰু সৰু গড় কাছ, আৰু এই গছৰ শুকান ডালকেইটাত তাহাঁতি বহি ৰদাইছে। যিহেতু মোবাইলৰ কেমেৰা, সেইকাৰণে
ইতিমধ্যে আমি আমাৰ যাত্ৰাৰ শেষ পৰ্যায় পাইছোহি। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টি ভাল পালে, আৰু যদিহে মোৰ সকলোবিলাক ভিডিঅ' আপোনালোকৰ অনুগ্ৰাহী হয় তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বহুত বহুত ধন্যবাদেৰে মই আপোনালোকৰ মাজৰ পৰা আজিলৈ বিদায় লৈছোঁ। ধন্যবাদ।